অসমৰ জনপ্ৰিয় গায়িকা প্ৰিয়ংকা ভঁৰালীৰ পূৰ্বৰ স্বামী জয়ন্ত কাকতিয়ে পুনৰ দ্বিতীয় বিবাহ কৰাবলৈ সাজু হৈছে আৰু এই খবৰটো ছ'চিয়েল মিডিয়াৰ হেণ্ডেলত জয়ন্ত কাকতিয়ে নিজেই শ্বেয়াৰ কৰিছে অসমবাসী ৰাইজৰ বাবে। আপোনালোকে হয়তো সকলোৱে জানে যে জয়ন্ত কাকতি আৰু প্ৰিয়ংকা ভঁৰালী আজি বহু বছৰ আগতে বিবাহ পাশত আবদ্ধ হৈছিল, কিন্তু বিয়াৰ কেইবছৰমানৰ পাছত তেওঁলোক দুয়োৰে মাজত সৰু সৰু কথাক লৈ মতানৈক্য সৃষ্টি হ'বলৈ ধৰে। সেইসমূহৰ আলম লৈ দুয়ো বেলেগে বেলেগে থকাৰ সিদ্ধান্ত লয়। সকলোৱে আশা কৰিছিল যদিও তেওঁলোকৰ মাজত ভুল বুজাবুজি হৈছিল পুনৰ সেইসমূহ দূৰ কৰি পুনৰ সুখৰ সংসাৰ পাতক, কিন্তু সেই কথা সম্পূৰ্ণ ওলোটা হ'ল। অৱশেষত জয়ন্ত কাকতিয়ে আজিৰ পৰা কেইদিনমান আগতে প্ৰিয়ম দাস নামৰ এগৰাকী যুৱতীৰ সৈতে এংগেজমেণ্টৰ ফটো সামাজিক মাধ্যমত শ্বেয়াৰ কৰে আৰু এই ফটোসমূহৰ তলত জয়ন্ত কাকতিৰ অনুৰাগীসকলে তেওঁক অনুৰোধ কৰি লিখে যে জয়ন্ত দা পুনৰ আগৰ দৰে নহয় যেন। লগতে বহুতো অনুৰাগীয়ে তেওঁলোকৰ এই বৈবাহিক সকামটিৰ অভিনন্দনো জনায় আৰু বহুলোকে কয় প্ৰিয়ংকা ভঁৰালীবাৰ জীৱনলৈও ভাল দিন আহক। কিন্তু জনপ্ৰিয় গায়িকাগৰাকীয়ে এই বিষয়ে পূৰ্বৰ এটা ভিডিঅ'ত কি কৈছিল শুনো আহকচোন। একচুৱেলি মই এতিয়া একদম ভাবা নাই, কাৰণ চব বস্তুৰে ডিচিশ্যন নিজেই লৈ আহিছিলোঁ। লৈ অহাৰ কাৰণে ভুল ডিচিশ্যন লোৱা হ'ল বহুত লাইফত, তাৰ কাৰণে মই ভুগিছোঁ। মোৰ কাৰণে মোৰ ঘৰখনো ভুগিছে আৰু বহুত মানুহ মোৰ লগত জড়িত থকা মানুহ ভুগিছে সবে। চ' এতিয়া মই নিবিচাৰোঁ মানে যে মই নিজৰ ইচ্ছামতে কৰোঁ। আশা চবৰে থাকে, ছোৱালী ছোৱালীৰে আশা থাকে, মোৰো আশা আছে, কিন্তু এইটোক লৈ পেলাই মানে এতিয়া বৰ ভাবি থকা নাই। যি আছে ঈশ্বৰে দিব। অৱশেষত আমাৰ চেনেলৰ তৰফৰ পৰাও জনপ্ৰিয় গায়িকাগৰাকীলৈ এটাই অনুৰোধ, তেওঁৰ ফালৰ পৰাও যেন এনে এটা সুন্দৰ বাৰ্তা অতি সোনকালে আগবঢ়ায়।